বিহু বিহু লাগা নাই বদ্দাকা চৈতৰ মাহ চলি আছে দুই এক জাক বৰষুণো দিছে বাপ্পা ঐ বৰষুণ পাই পুখুৰীৰ মাছ কেইটাৰ কি জাপ নতুন পানী পাই বৰ ফূৰ্তি পাইছে সিহঁতে কালি গৰু বিহু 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 লাগা নাই বদ্দাকা গৰু বিহুৰ দিনা গৰুক গা ধুৱাবৰ কাৰণে এটা গৰু নাই কামৰ ব্যস্ততাৰ কাৰণে গৰু পুহিবাক লাগি সময়ো নাই দেচোন নিজৰ চলটোক গৰু বিহুনো কি বুজাবৰ কাৰণে টান হৈ গেছি তথাপিও দেচোন পৰম্পৰাগিলা ধৰি ৰাখিব লাগিব আৰু যিমান পাৰি সিহঁতক শিকাবও লাগিব নহ'লে একদিন এই গৰু বিহুনো কি চলি গমেই নাপাব এতিয়াও মনত আছে আটাৰ লগত যি সেই পাগলা দিয়া নদীত গৰু গা ধুৱাব গৈছিলোঁ দীঘলে টিপাত মাখিয়ে টিপাত বিচাৰি আটাৰ লগত যি ক'ত ক'ত যোৱা নাছিলোঁ গৰুকেইটাৰ কাৰণে আটাই পাগাডাল কিন্তু নিজেই বনাইছিল আজিনো আৰু কি চব প্লাষ্টিকৰে হৈছি গধূলা চোতালত গৰুকেইটাৰ আগত ধহা দিবাক লাগি ৰখি থাকো কি ফূৰ্তি আছিল এতিয়া চলিগিলাক থেকলা পৰম্পৰা কেনকে দেখাৱাই বদ্দাকা ডিজিটেল জামানাত থেকলা পৰম্পৰা নোহোৱা হৈ যাব নেকি পহিলা বহাগৰ দিনাৰ পৰাই চোতালে চোতালে বিহু মাৰিম বুলি লগৰ কেইটাৰ মাজত যে কি ফূৰ্তি বিহুৰ আগদিনা ৰাতি কিবা টোপনিয়ে নাই কেনকে ৰাতিপুৱাই তাকে ভাবি থাকোঁতে ৰাতিপুৱাই যায় ৰাতিপুৱা নগেন সত্তেৰা পাতুই দৰ্জাত থাপৰিয়াবা ধৰে বধাই ৰাতি তাৰো টোপনি অহা নাই সি আহি কয় সোনকালে মুখ হাত ধু বিহু মাৰিব যাব লাগে সেই বুলি কৈ সি চবকেইটা চলিৰে ঘৰে ঘৰে যায় আৰু চবকে কয় যি সোনকালে অলো বেছি দেৰি নকৰবি যদি বৰষুণ মাৰে গোটাই সাংঘাতিক হ'ব হৰেণ খুৰা থেৰা পাতুই এটা নতুন ঢোল কিনছিলাই তাক মাজে মাজে অলপ তেল মাৰিব লগাও হৈছিল ইজেনিবা ঢোলটো একবাৰ বজবা দিয়ে এনকে আৰু কিবাকে বিহুটো চলি গৈছিল দে আজি কিবা বদ্দাকা বিহু বিহু লাগা নাই দূৰৰ পৰাই ঢোল পেপাৰ শব্দও শুনা নাই আজি কিবা বিহু বিহু লাগা নাই ধন্যবাদ।